পুলিশকে সব কথা কিয় কইছাও? ইয়াত দে বহুত পেট পুলি পুলিশ আছে। পেট পুলি নে পেট কুলি? কুলি কুলি আও। আপোনাৰ কথাবিলাক বাৰু কিয় এনেকুৱা? মই দেখোন আধা বুজিয়েই নাপাওঁ। এই এইটো মোৰ ষ্টাইল অ'। জেআইডি মানুহ যে জেগাও খোলা খোলা থাকিব লাগিছে, কথা ষ্টাইলো খোলা খোলা থাকিব লাগিছে। এনে আপোনাৰ চুইকেছটো কি আছিলে? মই মানে বজাৰৰ পৰা আহি আছিলো। আচ্ছা আপুনি তুমি? মই প্ৰিয়া, প্ৰিয়া শৰ্মা। কি সকামত অহা হ'ল? ছোৱালীজনী মোবাইলটো হেৰাইছে, আপুনি আকৌ সকাম খাবলৈ আহা বুলি ভাবিছে। আমাৰ আহা। ৱাহ, তাৰ মুচন চোৱা। টকা লাগিলে ডাইৰেক্ট খুজিবা, সেইটো কাৰণে মোৰ কাম কৰি দেখুৱাব নালাগে। চৰি ছাৰ। যোৱা। থেংক ইউ ছাৰ। ছাৰৰ মনটো আজি ভাল চাগে, খোজাৰ লগে লগে 200 টকা দিলে যে, উচি দিয়াই ভাল। এতিয়া চাব হা, কেছটো মই আনিছো, আপুনি মাজত কিয় সোমাইছে মদাহিছা? ঐ, থানাত কেছ আহিলে আমি মাজত নোসোমাং, তই সোমাবি নেকি? কেছটো যে মই আনিছো, আপুনি মাজত সোমাব নালাগিছে, আকৌ ছাইডত থাকো। ঐ পুলিচ, চিয়াৰি, আজি বহুত দিনত মই চিয়াৰি লওঁতে কিবা এটা কৈ খাম বুলি ভাবিছে, কিন্তু আপুনি মানুহৰ জীৱনত যিটো অংক কৰিছে তাৰপৰা কিবা গণ্ডগোল হৈ আছে নেকি? নাই ছাৰ, একো হোৱা নাই। আপুনি যদি ভিতৰলৈ সোমাই যায় মই থিয়ৈ থিয়ে খাও দিছো। জিম্বেগীটো গাড়ী দৰজা নুখুলিছে, খিৰিকীতে মানুহ সোমাব লাগিছে, আৰু তেল ভৰাবলৈ জিম্বেগীটো তেলৰ ফুটাটো বিচাৰি নাপায়। কেতিয়াবা এনেকুৱা দিম, 32টা দাঁত সৰাই দিম মই। এতিয়া যে সোমাই গ'ল তেখেতে এছআই ছাৰ নেকি? আপোনালোকে নহয় এই চিআইডি জনক থানাত কিয় ৰাখিছে? কোৱা চিআইডি, সেইটো পঢ়া শুনা নথকা গজৰ মূৰ্খ এটা। চাহ দোকান এখন খুলি দিলো, সেইখনো চলাব নাজানে মূৰ্খটোৱে। মহামূখ আছো মই? মই মহামূখে আছো ছাৰ। নহয়নো কি, মই থানালৈ কেছ আনিছো, আজি মোকেও ভৰাই দিলে ছাৰ, লগ পাই আছো। কথাবোৰ সৰু ল'ৰাৰ নিচিনা ন? সময়মতে যেনেকে ওখ হ'ল তেনেকে ব্ৰেইনটো ডেভেলপ নহ'ল। তুমি ক'ত থাকা? যতিয়া। লুকিং শ্ব' বিউটিফুল, ইউ ন? মই জীয়াই থাকি জানো লাভ আছে ছাৰ। কি হৈছে আজি তোৰ? আজি মোৰ বহুত দুখ লাগিছে। কিয়? থানাখনত কেছ এটা নাছে, মই বাটতে পৰা টানি আজি থানালৈ কেছ এটা লৈ আহিছো, মোক উফাই পেলাই বেলেগ মানুহ সোমাইছে, মোৰ মান সন্মান চব শেষ কৰি পেলাইছে ছাৰ, মই হেনো জধামুখ আছো। কোনে ক'লে তোক? ছোৱালীজনী কিয় আহিছিল? তেওঁৰ হাতৰ পৰা বোলে থাপ মাৰি মোবাইলটো লৈ গুচি গ'ল। মই এফআইআৰ খন ৰাখিছো, আমি টহল দিবলৈ যাব লাগিব। ইহঁতৰ পৰা মানে মানুহ ওলাবলৈ শান্তি নোহোৱা হৈছে। ঠিক আছে, মই আপোনাৰ লগত যাম। পিছে ছোৱালীজনী ক'ত গ'ল? এফআইআৰ খন ৰাখি তেওঁক পঠাই দিলো। দেখিছে ছাৰ, পঠাই দিছে। এইডালৰ আকৌ বাৰে বাৰে কি হ'ল? কেছ আনিছে এওঁ, পঠাইছে তেওঁ। আইও, তাৰ অনা নিয়াত সুখটো লাগে। হ'ব বহ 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 বহ, ছাৰৰ সন্মুখত বহিব নাপায় নাজানো। মুকুৰা দা, মণিব ক'ত? মণিব এই ভিতৰতে আছে। কোন এইটো? মই হেনকেতি বাইদেউ।
কি হল এনেকে মূৰ পেলাই দিলা যে আজিকালি জীয়াই থাকিবলৈ মন নগৈছে ৱাই হাকো কি কলা কথাই কৈছো কোৱাচোন পুংখানুপুংখকে আ কি কে পুংখানুপুংখকে পুনপানুপুম্প পুংখানুপুংখ পুংখ এনে কৈ যাম হব হব কিন্তু উঠি পেলাই কোৱা আজিকালি উঠিবলৈ মন নাযায় ঐ কয় এতিয়া দাদা মই ৰাকেশকে কাটিম বুলি কলো আপুনি কেলে তললে হৈ পৰিলে নাই সেইকাৰণে কৰি পৰা নাই বাৰু অ বিউটি তুমিনো ৰাকেশক কাটিবলৈ কিয় ঘূৰি ফুৰিছা অব হেপাতেহে আমাৰ নেহা দৰাটোক দম দিছেগে অ আপুনি ঘপককে উঠি নিদিব বহক বহক মোচো ঘূৰাব আকৌ অ আমাৰ এখেতে কৈছে এই নেহাৰ দৰাটোক দম দিবলৈ যোৱা গুণ্ডাটো হেনে চুটি চাপ অ কিবা চুটি চাপ গুণ্ডা এটা লৈ গৈ দম দিয়াইছেগে নহয় বাৰু এইবোৰ কথা লাগি থাকিলে মই হেপাতক বিচাৰিয়ে নাপাম মোক দাদা আপুনি সোনকালে ডক্টৰক দেখুৱাই আহিব হ'ব মই গৈ থাকো দে মানুহে
ছোৱালীজনীৰ কাৰণে মোক ইমান টান কথা শুনাই দিলি? শুনাইছো, মই শিলত কিয় টান কথা শুনোৱা মানুহ? ইমান দিন মৰমবোৰ কৰিছিলো, কিহৰ মৰম কৰিছে? আজিলৈকে বিহু পইচা কেইটাই দিব নোৱাৰিছে, ৰাস আহি আছে নহয়। আগতে কৃষ্ণ বাপেকটো ফিক্স কৰি দিয়ক, তাৰপিছত আহক কথা ক'ব। পইচা দিয়ক, আজিৰ পৰা কিন্তু তোৰ লগত মোৰ কোনো সম্পৰ্ক নাই। দেচ 500 টকা। অ, নিজৰ পকেটে যে ভৰাই থৈছে, পেণ্টটোৱে দি দিম, পকেটৰ পইচা পকেটতে যাব। মোক কিয় মাৰিছে? মই ধাক্কা মাৰিছো, সি যে দৌৰি আহি আছিল তই দেখা নাছিলি? দেখিছো, তেতিয়াহ'লে কোৱা নাছিলি কিয়? তৰা ছাৰ, এই দুখন থৈ দিবাচোন। হ'ব ছাৰ। প্ৰথম ছাৰ ফাইলত, কোনটো ফাইলত থম ছাৰ? কেছ ৰেজিষ্টাৰৰ ফাইলত। ঠিক আছে ছাৰ। ছাৰ, কোনচনৰ কেছ ৰেজিষ্টাৰ ফাইলত থম? দিয়া, তোমালোকক কথা সোধাই ভুল। পেণ্টটো এনেকে দি দিলে মই কি পিন্ধিম? তোৰটো দি লোৱা নাই পোৱা বুলি সমস্যাবিলাক আহে নহয়। সাউথ ইণ্ডিয়ান চিনেমাৰ ভিলেন তুমি? নহয়। তেনেহলে হাতত দা কিয়? হয় দেই, বৰ বেয়া লাগিছে দেখি দেই, আমাৰ গলিত থকা ৰহমত কচাইটোৰ নিচিনাহে লাগিছে। এনেকুৱা ফটোৰ উদাহৰণ নিদিবা মোক। মাথাটো খাই দিছে মানে ইহঁতে মোৰ। হয় দে, এইবিলাক মানে পাগল চব। তাৰ মানে ৰাকেশে দম দিয়াটো খাটাং, বেলেগক হতুৱাই দিয়াইছে। বেলেগটো কোন? বেলেগটো কোন বাই লওঁ? আমি দম দিয়া ল'ৰা নহয়, আমি মাক খোৱা ল'ৰা। চাওঁ, মুঠতে ৰাকেশে যে এইটো কৰিছে সেইটো খাটাং, তই মই তাকে কাটিম। মই কৈছো কাটা, চেপাত চেপাতকে কাটা, ডিঙিটো এক্সট্ৰা, লিভাৰ এক্সট্ৰা, আৰু লেগ পিচ এক্সট্ৰা, আৰু হেৰিটো সেইটো কি হা? মই নাকটোৰ কথা কৈছো। মূৰটো চুবাই চুবাই শেষ কৰি দিছে মানে, কি যে কুখনত আহি ইয়াত জইন কৰিলোহি নহয়। চাই আছো চবকে মই। এই কোন এই মোৰ
ঘৰকে দিব দেউ মতে এ কম ধৰি এ কম এটো এ বুলি কছ নহয় মানে মতে এ কম ধৰিছে উতে মুটু জায়গা জায়গা পুটুকা পেলাই দিছে নকে দিব দেউ ও সাউ সাউ গাঠো বসে সাউ সাউ দে সে তেৰি আপু সাউ সাউ আপু দেছোন তো আমাৰ দে কৈ দিয়া ও তাতে হৈছে সাউ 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 লুকাবলৈ দে তোমাক এটা প্ৰশ্ন কৰিন থাকিব দে কাকো নকবা কিন্তু অ এই ঐ উলা বুলি কছ নহয় টেবুলত অলপা উলা বুলি কছ নহয় সাসন কেনেকে পড়া পুখটো হয় মোৰ টেবুলত অলপ সোমাবলৈ আহিছে ঐ উলা উলা মই নিজৰ পুখটো থাকোতে পড়া পুখ টেবুলত অলপ সোমাবলৈ খাই পাইছে ই খালোকে দিম নিজৰ পুৰু দম দিছ আৰু কেনেকে কিয় উৎপাত কৰি থাকা বাৰু মোক বিচাৰি আছা মাৰ্ডাৰ কৰি পেলাব কিয় বুজি নাপায় টেৰিকা মানে এই সব উলা বুলি কছ এ টেৰি কোনোবা দেখোন এবিলাক কাৰণে মই কাৰবাটা হত্যা হ'ব লাগিব সব মানে আই মোৰো আইডিয়া ৰাকেশে কামটো কৰিছে আইডিয়া কৰিব নালাগে ইয়ে কৰিছে কিন্তু এটা কথা নহয় এই সাপৰ গুণ্ডাটো কি আমাৰ মুকুতাটাক ইউজ কৰা নাইতো তোমার লাগে।